Hello friends, কি খবৰ আপোনালোকৰ আশা কৰিছো আপোনালোক ভালে আছে JYOTIKAMIXYTৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছো फ्रेंड्स আজি মই আপোনালোকৰ বাবে এটি সুন্দৰ ভিডিও লৈ আহিছো আজি মই আমাৰ আইতে বিয়াৰ লগতনা এখন ড্ৰেছিং কি ধৰণে আমি আকৌ চাব পৰা কৰি দিলো তাৰে এটি ভিডিও লৈ আহিছো আসলতে ড্ৰেছিংখনৰ বয়স প্ৰায় 80-90 বছৰে হ'ল আইতা যেহেতু সৰুতে বিয়া হৈ আহিছিল আৰু আইতে লগতনা ড্ৰেছিং কিমান যে মৰম লগা ড্ৰেছিংখন আৰু কি ধৰণৰ কেনেকৈ কৰিলো আসলতে আইতাই লগতনাৰ পিছত সেই আইনাখন বেয়া হৈ গৈছিল মই আইনাখন লগাই ললো তাৰ পিছত কি কৰিছো আপোনালোকক দেখুৱাম আৰু আপোনালোকৰ লগত শেয়াৰ কৰিম এই ভিডিওটো আৰু ড্ৰেছিংখন প্ৰথমতে আপোনালোকৰ লগত দেখুৱাই লওঁ ড্ৰেছ ইউজ কৰিছো কিমান মৰম লগা অকনমানি ড্ৰেছিং আপোনালোকে চাওকচোন চালে ক'ব কিমান ধুনীয়া ড্ৰেছিং এখন এতিয়াও মই আকৌ তাক 100 বছৰ আকৌ ধুনীয়াকৈ ৰাখিবলৈ চেষ্টা কৰিম আমি নাথাকাৰ পিছতো এই ড্ৰেছিংখন আকৌ ধুনীয়া হৈ থাকিব फ्रेंड्स তেনেহলে চাকচোন ড্ৰেছিংখন কিমান ধুনীয়া फ्रेंड्स এইখনে চাক লৈ ফুৰিব পৰা এখন ড্ৰেছিং কিমান সুন্দৰ 90 বছৰ 80 বছৰ মান হ'ল এই ড্ৰেছিংখনৰ আৰু মই ইয়াত আকৌ এবাৰ গ্লাছখন লগাই দিলো মিস্ত্ৰী হতোই আৰু তাৰ পিছত এইখিনি কাৰুকাৰ্য কৰিলো আৰু ধুনীয়া কৰি তুলিলো আকৌ আমি চাব পৰা হৈ গলো যতে ততে ৰাখিব পৰা এখন সুন্দৰ ড্ৰেছিং চাকচোন এতিয়া পাবলৈ নাই এখন আইতাৰ বিয়াই লগত আনিছিল আৰু আপোনালোকে ভিডিওটো চাওক মই কি কৰিলো প্ৰথমতে মই ইয়াত এই গ্লাছখন লগাই ললো মানে মই লগোৱা নাই মিস্ত্ৰী হতোই লগাই লইছিলো যি পুৰণি হৈ গল আৰু ইয়াত হোৱাইট কালাৰটো ইউজ কৰিছো আৰু কি কৰিলো আপোনালোকে চাওকচোন আসলে ড্ৰেছিংখন তেতিয়া যেতিয়া আনিছিল তেতিয়া কিবা ব্ল্যাক ৰং এটা দিয়া আছিল আগৰ দিনত কাঠতটো কলা ৰং দিয়ে দেখিছে আৰু সেই ৰংটোৱে ড্ৰেছিংখন ভিতৰত থৈ দিবলৈ ভাল লাগা নাছিল আৰু আউপুৰণি হয় এটা ষ্টুকত পৰি আছিল আইতে লগতনা এতিয়া আকৌ 100 বছৰ হয়তো এনেকৈ চলিব যেহেতু বেছি ধুনীয়া কৰি পেলালো নহয়নে সেকশন কিমান মৰম লগা হৈ গল অকনমানি ড্ৰেছিং আৰু আইতাৰ স্মৃতি ৰোমন্থন কৰি আজি এই ভিডিওটো লৈ আহিছো আপোনালোকে চাওক ভিডিওটো মই কি কৰিলো আৰু কেনে পাইছে শেষত কমেন্ট এটা কৰি জনাবলৈ নাপাহৰিব তেনেহলে फ्रेंड्स ভিডিওটো চাই থাকক फ्रेंड्स মই বিয়া হৈ আহোতে আইতাক মই পোৱা নাছিলো কিন্তু ড্ৰেছিংখন এসুকত পৰি আছিল আৰু ড্ৰেছিংখন দেখা পাই খুবেই মোৰ ভাল লাগিছিল তেতিয়াই মই নিজ হাতেৰে ব্ল্যাক কালাৰটা দিয়াই লৈছিলো আৰু মিস্ত্ৰীৰ হতোই কৈছে গ্লাছখনো দিছিলো আৰু এতিয়া মই এখন এয়া চাওক এখন পুৰণি ড্ৰেছিংখন ৰংটো একেবাৰে কোলা আছিল পুৰণি আছিল আইতা ঢুকুৱাই এতিয়া 23 বছৰ মান হ'ল চাগৈ আৰু আইতাই লগতনা যেহেতু একেবাৰে বেয়া আছিল তাৰছত মই এখন ৰং কৰিলো ৰং কৰি পেলাই এয়া দি থলো এতিয়া আকৌ ৰংটো পুৰণা হৈ গল মই আকৌ এখন ৰিউজ কৰিম এনেকৈ আকৌ এটা বগা ৰং এডাল ফমৰ সহায়ত এনেকৈ দি ললো আৰু বগা ৰংটো দিয়াৰ পিছত কি মানে গ্লাছখন এতিয়া মই ঢাকি থৈছো যেহেতু ৰং পৰি যাব পাৰে এনেকৈ সেলোটেপ এডাল লগাই পেলাই ড্ৰেছিংখন এটা ঢাকি লৈছো আৰু এয়া বগা ৰং এটা দিয়াইছো মিস্ত্ৰীয়ে গ্লাছখন লগাওতে মোৰ ভিডিও কৰা নহলে বাৰু যিয়ে নহওক এতিয়া বগা ৰংটো পুনৰ এবাৰ আকৌ দিছো দি আকৌ কি কৰো আপোনালোকে চাই থাকক এডাৰ फ्रेंड्स হোৱাইট কালাৰটো দিয়াৰ হোৱাৰ পিছত শুকালে যেতিয়া তেতিয়া ড্ৰেছিংখন এনেকৈ হ'ল আৰু ইয়াতে দুটা ড্ৰাজ আছে সৰু সৰু হেয়াও এৰাই গৈছে মই কিটা আকৌ ঠিক কৰি লম এয়া হৈছে ওয়াল পুটি আৰু ওয়াল পুটিত অকনমান পানী কমকৈ দি পেলাই মই ডো এটা ৰেডি কৰি লম আৰু সেই ডোটোৰ পৰাই মই কেপামান ফুল বনাম আৰু কাখত অলপ ডিজাইন দি দিম যাতে ড্ৰেছিংখন দেখিবলৈ ধুনীয়া হয় আপোনালোকে প্ৰথমতে দেখুৱাতে হয়তো দেখিছে ধুনীয়া ফুল লগাই দিছো সেই ফুলসমূহ মই এই ওয়াল পুটিৰ পৰাই বনাইছো আৰু এই ডোটো ৰেডি কৰাৰ পিছত মই আগৰ ভিডিওসমূহত দেখুৱাই থৈছো গোলাপ ফুল কেনেকৈ বনাও পাত কেনেকৈ বনাও তথাপিও মই অকনমান দেখুৱাম আৰু সেই গোলাপ ফুল আৰু পাতেৰে মই গোটেই ড্ৰেছিংখনৰ সাইডত যি মন যায় তেনেকৈ ডিজাইন দিম फ्रेंड्स আগৰ ভিডিওত দেখুৱাৰ ধৰণে এই গোলাপ ফুল মই আকৌ এবাৰ বনাই দেখুৱাইছো এনেকৈ সৰুকৈ হাততে গোল কৰি পেলাই এনেকৈ গোলাপ ফুলৰ পাহবোৰ বনাইছো বেলেগ ডিজাইনৰ ফুলো দিব পাৰে মই ইয়াতে ৰাছিয়ান ষ্টাইলৰ ফুলো দিছো এনেকৈ কেবাপাহো ফুল আমি বনাই ললো পিছত কালাৰ কৰিম তাৰপিছত পাত অলপো বনাই লম একেবাৰে সহজ পদ্ধতিৰে এয়া পাত বনালো আৰু সৰু এখন কাটাৰ দি এনেকৈ সাইডবোৰ পাতৰ মানে শেপ এটা দিবলৈ ট্ৰাই কৰিছো আৰু এই পাতসমূহ মই ড্ৰেছিংখনৰ সাইডে কেনেকৈ লগাম সকলোবোৰ আপোনালোকক দেখুৱাম
এইদৰে ফ্ৰেণ্ডছ আমি ফুল আৰু পাহবোৰ ৰেডি কৰি ল'লোঁ আৰু এটা এয়া আঠাৰ সহায়ত যিকোনো আঠা আপোনালোকে ল'ব পাৰে গ্লুগানো ল'ব পাৰে মই এইটো ফেভিকলৰ আঠাৰ সহায়ত প্ৰথমতে ৰাছিয়ান ষ্টাইলৰ ফুল এটা ছাইডত দি ল'ম আগৰ ভিডিঅ'ত আপোনালোকক দেখুৱাইছোঁ যদি সেই ভিডিঅ'টো নাই চোৱা চাব আৰু এনেকৈ এই ৱালপুটিখিনিয়ে সহায়ত ফুল বনাই মই ছাইডটো গোটেই ছাইডটো লগাই দিম আৰু কি কৰোঁ আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাককচোন ফ্ৰেণ্ডছ এইদৰে মই গোটেই ড্ৰেছিংখনৰ ছাইডবিলাকত এনেকৈ ধুনীয়াকৈ মানে আঠাৰ সহায়ত ফুলসমূহ যিসমূহ বনাইছিলোঁ সকলোবোৰ লগাই ল'লোঁ এতিয়া মই এয়া মোৰ আইনাত জিলিকিয়ে আছোঁ আৰু ইয়াতে মই এয়া এক্ৰিলিকৰ কালাৰ লৈছোঁ গ্ৰীণ কালাৰ য়েল্ল' কালাৰ ৰেড কালাৰ এতিয়া ফ্ৰেণ্ডছ এইখন হৈছে এখন ষ্টিকাৰ আমি কিনিবলৈ পাওঁ এনেকুৱা আৰু এইখন ধুনীয়াকৈ গোলকৈ কেঁচি দি কাটি পেলাই মই এটা অংশ তলৰ যিটো মানে ড্ৰেছিঙৰ যিটো তলৰ অংশ আমি কাপোৰ পাৰোঁ তাতে মই যিহেতু ডিজাইন কৰি দিছোঁ ফুলৰ মাজতে গোলকৈ ধুনীয়াকৈ পাৰি দিম চাই থাককচোন এইদৰে ফ্ৰেণ্ডছ ড্ৰেছিংখনত কালাৰ দিয়া প্ৰায় হৈ গৈছে মাজৰ যিটো অকণমান অংশ আছিল তাতে গ্ৰীণৰ মানে হোৱাইটৰ লগত ৰেড মিলাই পেলাই অলপ পিংক কালাৰ এটা দিলোঁ সেই মাজৰ অংশটোৰ লগত মিলাকৈ আৰু সেই চাইডে অকণমান মাইকা লগাই দিম আৰু এটা এইটো চিনি পাইছে 3D আউটলাইনাৰ এইটো দিও মই পাতৰ মাজৰ অংশখিনি এনেকৈ দি দিছোঁ আৰু আমাৰ ফাইনেল লুকটো এতিয়া আপোনালোকে দেখা পাব ফ্ৰেণ্ডছ এয়া চাওকচোন আমাৰ ড্ৰেছিংখনৰ ফাইনেল লুকটো
ফ্ৰেণ্ডছ ভিডিঅ'টো চাই কেনে পালে যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব এনেকৈ নতুন নতুন ধৰণৰ ভিডিঅ' মই লৈ আহিম আপোনালোকৰ বাবে আৰু বহুতো আৰ্ট এণ্ড ক্ৰাফ্টৰ ভিডিঅ' মোৰ আছে আপোনালোকে মৰম দিব আগুৱাই যাবলৈ সাহস দিব সহায় কৰিব বুলি আশা কৰিছোঁ আপোনালোক সুস্থ থাকক ভালে থাকক তাৰে কামনা কৰিছোঁ পুনৰ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ নমস্কাৰ